hee <laughs> এইটো মানে কিটো হেৰি এনেকৈ ধৰি গাব লাগিব দেই মই শিকাই দিছো পাছে মোৰ কুন্দৰাই ও মাধৱ কাই কোন তুমি থাকা কৈত কি কাজা জেভ্ৰ মিছা ঐত সেইটো কাব লাগিব দেই মই আকৌ এবাৰ গাইছ পাছে মুছুকুণ্ডৰাই ঔধে মাধৱ কাই কোন তুমি থাকা কৈত কি কাজে ভ্ৰমিচ সেইটোৱে কথা আছে মোৰ শুকুন্দী বুধে মাধৱ কাই কোন তুমি থাকা কৈছাই ভমি চৈত পদ্মপত্ৰ সম কণ্ নৰি খাবিৰি গৰত বুজো তোমাৰ মত কিবাহি ৰ সূৰ্য শ্বী মূৰ্তি ধৰি আছা আহি ব্ৰহ্মা বিষ্ণু তৃণ পাষম বাৰ এক জনীয়া তুমি স্বামী মূৰ্তি দেখি কুলি জন্ম কৰ্ম গুত্ত নাম কৈ যদি আছে কাম আমাৰ শুনিও কথা ইঠাকু বংশত তথা মান্ধ ভৈনো জাত মোতু কুণ্ড নমেদ হৈছে বাৰু কিন্তু লয়টো অকমান আকৌ ৰাখিবলৈ চেষ্টা কৰাচোন এ এনে গোৱা তোমাৰ হেৰিটো হৈছে কিন্তু লয়টো হোৱা নাই আমাৰ অসুখ ছ চাবাচোন ৰাখিবাৰ লগত হেৰিটো আমাৰ শুনিও কথা আমাৰ শুনিও কথা ইঠা কো বং সতা মান্ধ ভৈল জাত মুছুকুণ্ড নামে খ্যাত হ'ব তেনেকৈ সুৰটো ৰাখিবলৈ চেষ্টা কৰ্তা কৰিছ ওজাগ শ্লান্তনেকৈ ধৰা উজাগৰে উজাগৰে শ্লান্ত উজাগৰে শ্লান্ত গহ্বৰত আছো সুয়া মোকো জগাই কোনোজনে ভস্ম ভৈলা ত'ব বাহ আকৌ একেটা সুৰকে লৈ গৈছা তোমাক দেখিলো পাছে তোমাক দেখিলো পাছে দেহা প্ৰকাশে সেইদৰে ধৰিব লাগে তোমাক দেখি ৰূপাছে দেহ প্ৰকাশে আছে তোমাৰ দুখ জুতি নিসৰি ৰাতি মাৰ দুম প্ৰভ কৰিলে হ'ব পঢ়া পিছৰ পৰা যোৱা দেখি মহাৎকাৰ সুধিবে নেহী বুলি মোৰ জন্ম কৰ্ম যত কোনে ৰবা কিনাচোন মোৰ জন্ম কৰ্ম যত মোৰ জন্ম কৰ্ম যত কোনে পা কঢ়ি পাৱে অন্ত এই মূৰটো ফটকে কব লাগে মোৰ জন্ম কৰ্মযত কোনে কঢ়ি পাৱেৰে অন্ত

যদু কোনে ভৈলো যুদেৱ মূৰ তাত আছে পণ্ডিত লোকে বাসুদেৱ বোলে মুখে কাল দেৱী দৈত শংখ আহিল ৰাজংস নীলায়ে মাৰিলো তাক আনো যত দৈ যাক বধিলো সমৰে সে দুৰ্জন যুতে ভাভাৰ দূৰ গৈ লোমাছেহে দায়লোতে একে কৰে তুমি মোৰ প্ৰিয় কৰি লাগে লয়ো বৰ কহ নাই কৃষ্ণ ৰং কৰে শুনিও কৰ বন সমে ধি হৰি হৰি বোলা দী হৰি ৰাম কি কৰে কৃষ্ণ মাধৱ মাধৱ আমাৰ সেৱাৰ থলী আজি আমাৰ নামামিত সন্ধানী সত্ৰত সমবেত হৈ পাঠ কাৰ্যভাগী সমাপ্তি কৰা আমাৰ উৎপলাই আমাৰ সমল ব্যক্তি ডেকা বাপ আৰু আমাৰ সঞ্চালক হাতীমুৰা বাপকে মুৰ্খ কৰি সমস্ত ভক্তিপ্ৰেমীৰ ৰস গ্ৰাহী বা পাইচৰণলৈ আমাৰ ভক্তিভৰ আশেৱাভাগে নিবেদ আজি আমি মুচুকুণ্ডৰ এই পৰমাৰ্থ কালি আমি স্তুতি ভাগি পঢ়িলো আৰু এতিয়া তাৰ পিছত কি হল সেই কাহিনী ভাগ আমাক জনাইছে ৰাম কৃষ্ণ গোবিন্দ ত্ৰাহি হৰি মুকুন্দ ৰাম কৃষ্ণ গোবিন্দ আদি নাম আৰু এই হৰি মুকুন্দ আমাক উদ্ধাৰ কৰা সংসাৰ সাগৰৰ পৰা পাছে মচুকুন্দৰাই সোধে মাধৱ কোচাই কোনো তুমি থাকা কৈত শিকাই যে ভ্ৰমী চাহত যে পাছে মচুকুন্দৰাই তাৰমানে দেখিলে যে এই জৱনটো মই চকুৰ মোৰ দৃষ্টি পুৰি ভল এইটো আকৌ এওঁ কোন এওঁ দেখোন একেবাৰে নিৰুজ দেহেৰে থিয় হৈ আছে এওঁ নিশ্চয় তেওঁ মনত গোন্ধাইছে যে এওঁ নিশ্চয় কোনোবা এজন শ্ৰেষ্ঠ দেৱতা হব এই বুলি তেওঁ ভাবিছে এ সোধে মাধৱ কচাই কোনে তুমি থাকা কৈত আৰু এই গহ্বৰত কেলে সোমাইছা ভৰি অন্তৰ্গত কেনে কৰি ফুৰাগিৰি গহ্বৰতো নুবুজি তোমাৰ অত্ত তোমাৰ ইমান সুকুমৰ চৰণ দুখানী তুমি গিৰি গহ্বৰত কিয় ফুৰিছা বাৰু ইমান ধুনীয়া মানুহজন তোমাৰ তত্বটো মই তোমাৰ ইন্দ্ৰ মূৰ্তি ধৰি আছা সোমবাৰৰ একজন নে তুমি ইন্দ্ৰ নে কি বাৰু তুমি এইয়া মূৰ্তি ধৰি মোৰ ওচৰলৈ আহিছা নে ব্ৰহ্মা বিষ্ণু ত্ৰিনয়নৰ কোনোবা এজন নেকি মই ধৰিব পৰা নাই আশী আছা ঐত্যস্বামী মূৰ্তি দেখিবলৈ আমি জন্ম কৰ্ম গোত্ৰ নাম কয়ো যদি আশ্ৰয় কাম মই তোমাৰ ৰূপটো দেখিয়ে বুজি পাইছো তুমি সাধাৰণ লোক নহয় কিয় তুমি তোমাৰ জন্ম কত তোমাৰ গোত্ৰ কি যদি প্ৰয়োজন বুলি ভাবা কোৱাচোন মই জানিব বিচাৰিছো আমাৰো শুনিও কথা ইচ্ছাকো বংশত তথা মান্ধা তত ভৰি লৈ যা তুমি চুকুন্দ নামেকীয়া মোৰ কথাটো তোমাক কৈছো উজাগৰে গহ্ব মোক জগাই কোনোজনে ভস্ম ভাওক্ষণে মই উজাগৰে বহুত দিন উজাগৰে থাকি এতিয়া শ্ৰান্ত হলো আৰু তাৰ পিছত মই গহ্বৰত শুই আছো আৰু

সুধিব নোৱাৰো আৰু এইবুলি মৌন ভৈৰা মাধৱে কঢ়িব লাই নোৱাৰা হৈ গৈছো এইবুলি মোক কোৱা এইবুলি তেওঁ মৌন হল আৰু মোৰ জন্ম কৰ্মযত কোনে কঢ়ি পাৱে অন্ত তথাপিতো নিপবৰ শুনা কথা ই জন্মৰ আৰু ভগৱন্তই কৈছে কৃষ্ণই কৈছে যে মোৰ জন্ম কৰ্মৰ কথা কৈ কোনেও অন্ত কৰিব নোৱাৰে তথাপিতো এই জন্মৰ কিছু কথা শুনা প্ৰাচীন প্ৰজাপতি ধৰ্মকৰ ৰাখি বিপতি যদি কুলে ভৰিলো জাত বা বসুদেৱ বাসুদেৱ বসুদেৱ মোৰ তাঁত এই জন্মৰে কিছু কথা শুনা মই প্ৰজাপতিয়ে বাঞ্ছা কৰিলে ভূমি ভাৰ হৰণ কৰিব লাগে বুলি আৰু মই এ কি হল ধৰ্মকো ৰাখিবৰ প্ৰতি অধৰ্মই প্ৰাদুৰ্ভাৱ হল অধৰ্মৰ গতিকে ধৰ্ম ৰাখিবলৈ প্ৰজাপতিয়ে মোক প্ৰাৰ্থনা কৰিলে আৰু মই আহি ধৰ্ম ৰাখিবৰ কাৰণে যদুকুলে ভৰিলো যাত মই যদুকুলত জন্ম হলো আৰু মোৰ দেউতাৰ নাম বসুদেৱ আটাইশে পণ্ডিত লোকে বাসুদেৱ বোলে মোকে কালনেমি দৈত্য বংশ ভৈলৰ আশী হাজাৰ কংস এই বসুদেৱৰ লৰা কাৰণে মোক বাসুদেৱ বুলি কয় জগতে আৰু অন্য হাতেদি কালনেমি বংশৰ পৰা কংস নামৰ কংসৰ জন্ম হল আৰু এৰ আনৰ লীলাই মাৰিলো তাক মই তাক লীলাত কৰি মাৰি পেলালো আৰু আন যত দত্য় যাকো অন্য সকলো দত্ত মই কি কৰিলো পঢ়িলো সমৰে সমে সকলোকে সমৰত বোধ কৰিলো মহাভাৰত দূৰ গৈ লুতিয়ে এই দুৰজনক মাৰি পেলালে আৰু পৃথিৱীৰ মহা ভাৰ গুচিলে সেয়া মই কৈছিলো আগতে যে ভাৰ হৰণ কৰিব কাৰণে এয়া কৰিছে তোমাকে দায়ো ঐক্যৰে এই যে গহ্বৰলৈ লৈ গল তাৰমানে মুচুকুণ্ডৰ প্ৰেমতহে লৈ গৈছে মুচুকুণ্ডক উদ্ধাৰ কৰিবৰ কাৰণে আৰু দুৰ জন্তুকো ধ্বংস কৰিবলৈ দুইটা কাম একেলগে হল সন্তক পালন দুষ্ট দমন আহ আৰু তোমাৰ কাৰণে মই অকলে ইয়ালৈ গুচি আহিলো কাৰণ সৈন সম লগত লৈ যুদ্ধ কৰি থাকিলে সময় নহল হেতেন সেইকাৰণে মই এইটো বুদ্ধি কৰি লাগে অ তুমি মৰৰ প্ৰিয়তৰ তুমি মোৰ প্ৰিয়তৰ মৰমৰ তোমাক কি লাগে বৰদোৱা পঢ়িও ক অভিপ্ৰায় ভক্তৰ দুৰ্লভ নাই ভক্তই

হৰি হৰিকা একাপ আমাক কৈ আছে আৰু আমি এতিয়া সেই অভ্যাস কৰি আছো অহৰহ আমাৰ ৰাতি টোপনিটো ঈশ্বৰ নাম আহি থাকিব লাগিব তেতিয়াহে আমাৰ ৰহস্য হব সেইদিনা যিদিনা অন্য কথা মনলৈ নাহে কাম কৰি থাকোতেও ঈশ্বৰৰ কথাটো ভাবি থাকিম শুবলৈ যাওঁতেও ঈশ্বৰৰ নাম লৈয়ে কৃষ্ণ কৃষ্ণ বুলি কৈয়ে আমাৰ টোপনি আহিব সেইদিনা জানিব যে আমি ৰহস্য প্ৰাপ্তি হৈছো আৰু ভগৱন্তৰ কৃপা আমাত বৰীন হৈছে কৃষ্ণ বা কষ্ট এইখিনি কবলৈ যাতে হ'ব পৰা অপৰাধ খিনি মৰ্শন কৰিব কোটি কোটি ঘৰৰ অপৰাধতে কৰম ঈদুৰাখ হে হৰিমুখ দাস হেন মানে কৃপাময় কৃপাময় শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰো তাহান্ত বিনাই নাই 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 আমাৰ অপৰমগুৰু আমাৰ অপৰম গুৰু আমাৰ অপৰম গুৰু কৃষ্ণ মাধৱ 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 অ উৎপৰাই দোহাই সামৰি দিয়ে কৃষ্ণ মাধৱ কৃষ্ণ লেখে কৃষ্ণ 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 ৰংকৰ সমস্ত খৰি খৰি বুন্দি খৰি ৰা